Hello students, welcome to our channel. So as we discuss korim our last theorem 6.9. Theorem to koise in a triangle if square of one side is equal to the sum of the squares of the other two sides, then the angle opposite to the first side is a right angle. আমি triangle ABC এটা বনাই লৈছো ঠিক আছে such that question টোৰ মতে square of one side is equal to the sum of the squares of the other two sides. আমি ধৰি লম যে theorem টোৰ মতে AC square is equal to AB square plus BC square. ঠিক আছে so আমি diagram টো question টোৰ মতে বনাই ললো এতিয়া আমি এটা কনস্ট্ৰাকশন কৰিলাম আমি PQR ট্ৰায়াঙ্গল টো নিজে ড্ৰ কৰিলাম কেনেকৈ ড্ৰ কৰিম চাবা আমি PQR ট্ৰায়াঙ্গল টো এনেকৈ ড্ৰ কৰিম যাতে AB = PQ হয় মানে AB ৰ লেংথটো যিমান আমি PQ ৰ লেংথটো হিমানে থম BC ৰ লেংথটো যিমান আমি QR ৰ লেংথটো ইমানে থম আৰু PR ডাল জয়েন কৰি দিম আমি PR ৰ কথা নাই কোৱা কিন্তু ইয়াৰ অকল PQ = AB আৰু QR = BC বুলি আমি জানো বা আমি হেমতে ড্ৰ কৰিলাম ঠিক আছে আৰু এটা কথা আমি এই ট্ৰায়াঙ্গলটো এনেকৈ ড্ৰ কৰিম যাতে এংগল Q টো 90 ডিগ্ৰী হয় ঠিক আছে নে আমাৰ কনস্ট্ৰাকশন পাৰ্টটো ইমানে শেষ হৈ গৈছে থিওৰামটো আমাক প্ৰুফ কৰিব লাগে যে angle B is also equal to 90 degree. So আমি কেনেকৈ proof to কৰিম চাবা এতিয়া we are given a triangle ABC in which AC square is equal to AB square plus BC square ঠিক আছে নে to prove that angle B is equal to 90 degree clear এতিয়া আমি construction part to লিখিম আমি construction কি কৰিছিলো a triangle PQR right angle at Q is drawn such that PQ is equal to AB and QR is equal to BC. আমি AB ৰ সমান PQ ডাল ড্ৰ কৰিছিলো আৰু BC ৰ সমান QR ড্ৰ কৰিছিলো আৰু angle Q টো 90 ডিগ্ৰী বনাই লৈছিলো ৰাইট এতিয়া proof part ত চাম now from triangle PQR we have PR square is equal to PQ square plus QR square মানে আমি পাইথাগোৰাছ থিওৰাম লগাইছো যেটো অ্যাঙ্গেল Q টো 90 ডিগ্ৰী হয় সো আমি পাইথাগোৰাছ থিওৰাম মতে PR square is equal to PQ square plus QR square আমি লিখিব পাৰো আকৌ সোৱা PR square is equal to AB square লিখিব পাৰিম নে PQ ঠাইত AB পুট কৰি দিছো ৰাইট আকৌ QR ঠাইত যদি আমি BC পুট কৰি দিলে কি লিখিব পাৰিম প্লাস BC square লিখিব পাৰিম ঠিক আছে নে সো তাক আমি ইকুয়েশন নাম্বার 1 বুলি দিলাম ক্লিয়ার but AC square is equal to AB square plus BC square from our given condition clear so তাক ইকুয়েশন নাম্বার 2 বনাই লম এটা সোয়া আমি AB square plus BC square দুইটাতে পাইছো তেন্তে আমি PR square is equal to AC square বুলি লিখিব পাৰিম নে এই দুটা ইকুয়েশনৰ পৰা আমি লিখিব পাৰিম PR square is equal to AC square so square যদি আমি কাটি দিও তেনে আমি কি পাম PR is equal to AC আৰু আমি লিখিব পাৰো AC is equal to PR right so AC is equal to PR from 1 and 2 আমি লিখিছো এই দেখলে ক্লিয়াৰ আছে নে এতিয়া চাবা in triangle ABC and triangle PQR আমি ABC আৰু triangle PQR পৰা আমি কি লিখিব পাৰো চাবা AB is equal to PQ লিখিব পাৰিম right আকৌ BC is equal to QR লিখিব পাৰিম আকৌ জাস্ট এতিয়া পালো যে AC is equal to PR right so তিনটা সাইড যদি ইকুয়াল হৈ যায় তেন্তে আমি কি বুলি ক'ব পাৰো triangle ABC is congruent to triangle PQR side congruency ঠিক আছে নে এতিয়া সোয়া আমি যেহেতু দুটা ট্রায়াঙ্গল কংগ্ৰুৱেন্ট বুলি কৈছো তেনে তাৰ কৰেসপন্ডিং এংগল খিনিও
equal hobo, right? So angle B is equal to angle Q hobo ne by corresponding parts of congruent triangles. আমি দেখিব পাৰো ঠিকে আছে আকৌ সোয়া ইয়াত angle Q is equal to 90 degree আমি নিজে কনস্ট্ৰাক্টে কৰি লৈছিলো ঠিক আছে না সো আমি লিখিব পাৰিম নে angle B is equal to 90 degree obviously লিখিব পাৰিম কাৰণ angle B is equal to angle Q আমাৰ ইমানেই শো কৰিব লাগিছিলে ঠিক আছে ৰে সো ইমানতে আমাৰ ট্ৰায়াঙ্গল চেপ্টাৰটোৰ প্ৰত্যেকটো থিওৰাম আমি থৰলি ডিসকাস কৰিলো ৰাইট সো মই ভাবো তোমালোকৰ থিওৰামৰ পৰা একো ডাউট নাথাকিব যদি ডাউট থাকে নিশ্চয় মোক কমেন্টত জনাবা এই যি মই 8টা থিওৰাম তোমালোকৰ লগত ডিসকাস কৰিলো তাৰ পৰা গ্যাৰান্টিড এটা নহয় দুটা থিওৰাম তোমাক মেট্ৰিক পৰীক্ষাত সুধিবই সো কেয়াৰফুলি হ্যান্ডেল কৰিবা প্ৰত্যেকটো স্টেপ নিজে বুজিব ট্ৰাই কৰিবা আৰু কিবা ডাউটস থাকিলে মোক নিশ্চয় জনাবা ঠিক আছে নে তেন্তে আমি আমাৰ নেক্সট চেপ্টাৰটো স্টাৰ্ট কৰিম নেক্সট ভিডিওটোৰ পৰা কোঅৰ্ডিনেট জিওমেট্ৰি সো ভিডিওটো ভাল পালে লাইক কৰি দিবা ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা ফৰ ক্লাছ 10 ষ্টুডেণ্টছ যদি তোমালোকে ইংৰাজী পাঠ্যক্ৰমৰ prose poetry আৰু grammar section tour video চাব বিচাৰা তেন্তে OSMOSIS channel to subscribe কৰিবা মই লিংকটো description boxত দি দিম thank you